ঐক্যবদ্ধ হৈ থকাৰ কোনো বিকল্প নাই বিজেপিৰ দৰে মহা ধনৱন্ত আৰু আগ্ৰাসী তাৰ লগে লগে সকলো গণতান্ত্ৰিক অনুষ্ঠান নিজৰ ৰাজনৈতিক ক্ষমতাৰ কাৰণে ব্যৱহাৰ কৰা ৰাজনৈতিক দল এটাৰ বিৰুদ্ধে যদি যুঁজিব লাগে বিশেষকৈ অসম মুলুকত তেতিয়াহ'লে এক হৈ ঐক্যবদ্ধভাৱে যুঁজ দিয়াৰ আৰু বেলেগ কোনো বিকল্প ৰাস্তা নাই গতিকে সেইটো কথা সকলোৱে বুজিব লাগিব উপলব্ধি কৰিব লাগিব চক এতিয়া দেশৰ ভৱিষ্যত গণতন্ত্ৰৰ ভৱিষ্যত অসমৰ ভৱিষ্যতটো আমি ঠিক কৰি আগবঢ়াই লৈ যাব লাগিব সুৰক্ষিত কৰিবৰ কাৰণে কাম কৰিব লাগিব গতিকে তেনে প্ৰেক্ষাপটত কোনো ধৰক দণ্ড অহংকাৰ খং খুব দলীয় স্বাৰ্থ ব্যক্তিগত স্বাৰ্থ এইবোৰে প্ৰাধান্য পোৱাটো উচিত নহয় বা পাব নালাগে মই ভাবোঁ যে এতিয়া সন্মুখত অসমৰ জনগণে যি সমস্যাৰে ভাৰাক্ৰান্ত যেনেকুৱা ধৰণৰ এটা পৰিৱেশ বিজেপিয়ে সৃষ্টি কৰিব খুজিছে তাৰ পৰা উদ্ধাৰ পাবৰ কাৰণে আমাৰ মূল লক্ষ্য কি সেই লক্ষ্যক লৈ আমি আগবাঢ়িব লাগিব যেনেকৈ তেওঁলোকে গোটেই আইনৰ ব্যৱস্থাটো আইনৰ শাসনটো কোষীগত কৰি জংঘল ৰাজ সদৃশ পৰিৱেশ এটা সৃষ্টি কৰিব খুজিছে যেনেকৈ তেওঁলোকে অসমৰ যিটো ৰাজনৈতিক সংস্কৃতি আৰু মানুহৰ সামূহিক যিটো সংস্কৃতি এইটো নাইকিয়া কৰি মখিমূৰ কৰি তেওঁলোকে এটা সাংস্কৃতিক এটা জাপি দিব খুজিছে এইটো ৰাজনৈতিক সংস্কৃতিয়ে কওক বা আধিপত্যবাদী প্ৰভুত্ববাদী সাংস্কৃতিক আগ্ৰাসন চলোৱাই বুলি কওক আমাৰ ভাষা সংকটত অবৈধ বিদেশীৰ আগ্ৰাসনে আমাক ভয়াৱহ ভৱিষ্যতলৈ ঠেলি দিলে অসম চুক্তিৰ ছয় নম্বৰ দফা কাৰ্যকৰী নকৰে অসম চুক্তি প্ৰতিটো দফা কাৰ্যকৰী কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ নকৰে বানপানী গৰা খহনীয়াৰ দৰে মৌলিক সমস্যা যিটোৱে জাতিটোৰ অৰ্থনীতিৰ ভেটি ভাঙি কোঁৱা কৰিছে সেইটো সমস্যা সমাধান কৰিবৰ কাৰণে তেওঁলোকে ব্যৱস্থা গ্ৰহণ নকৰে সীমান্তশীল নকৰে ছয় জনগোষ্ঠীয়ে জনজাতিকৰণ বিচাৰিছে তেওঁলোকক নিদিয়ে এইবোৰ মৌলিক কথা কৌৰ কথাক যিহেতু তেওঁলোকে সম্পূৰ্ণৰূপে ভেঙুচালি কৰি কেৱল মাত্ৰ সাম্প্ৰদায়িক এজেণ্ডাৰে তেওঁলোকে চৰকাৰ চলাই আছে য'ত উন্নয়ন নাই কেৱল মাত্ৰ চিণ্ডিকেট ৰাজ কেৱল মাত্ৰ মুখ্যমন্ত্ৰীৰ পত্নী আৰু পুতীয়ে পুত্ৰহে কেৱল মাত্ৰ তেওঁলোকে দুৰ্নীতি কৰাৰ লাইচেঞ্চ পায় গতিকে তেনেকুৱা এখন সমাজত তেনেকুৱা এখন চৰকাৰৰ বিৰুদ্ধে আজি যদি আমি যুঁজিব লাগে তেওঁলোকক উৎখাত কৰিব লাগে তেতিয়াহ'লে এক হৈ যুঁজিব লাগিব গতিকে এইবোৰ কথা আমি প্ৰথম মনত ৰাখিব লাগিব যে কমিশ্যন ৰাজ চিণ্ডিকেট ৰাজ চাৰিওফালে বিভিন্ন ধৰণৰ মানে তেওঁলোকে যি ধৰণৰ এটা পৰিৱেশ তৈয়াৰ কৰিছে চাৰিওফালে দুৰ্নীতিৰে গোটেই সমাজ লুটুৰি ফুটুৰি কৰিছে তেনেকুৱা এটা সময়ত যদি উদ্ধাৰ লাগে এক হৈ যুঁজিব লাগিব আৰু মই ভাবোঁ যে এই কথা সকলোৱে বুজি পাইছে পাব আৰু কোৱাতো উচিত মই অসমৰ ৰাজনৈতিক প্ৰেক্ষাপটত কি চলি আছে এইবোৰ কথা কৈছোঁ আৰু কেনেকুৱা ৰণকৌশল হোৱা উচিত ৰণকৌশল বুলি ক'বলৈ যাওঁতে প্ৰথম কথাটোৱেই ঐক্যবদ্ধতা সেইটো প্ৰথম প্ৰায়ৰিটি ওৱান এইটো কথা মই মোৰ ফালৰ পৰা জনাইছোঁ কাৰণ মই বিৰোধী ঐক্য মঞ্চৰ সাধাৰণ সম্পাদকৰ দায়িত্ব সকলোৱে দিছিলে মোৰ দায়িত্ব যাতে কোনো কাৰণতে ভাঙোনটো নাহে মানুহৰ মাজত ভুল বুজাবুজি নহয় মানুহে যাতে কোনো কাৰণতে অসন্তুষ্টিৰে খং প্ৰকাশ কৰি যাতে পৰিৱেশটো বিশেষকৈ পৰিৱেশ মানে দল ৰাজনৈতিক দলবোৰৰ পৰিৱেশটো ডাঙৰ কথা নহয় ইয়াত নিৰাশাটো সৰ্বসাধাৰণ ৰাইজৰ মাজলৈ যাব ৰাইজে যিসময়ত উৎসাহেৰে এইবাৰ ভোট দিছে এইবাৰ পৰিৱৰ্তনৰ চিন্তাৰে দেশত পৰিৱৰ্তনৰ লহৰ দেশত আৰু ৰাজ্যত বৈছে সেই যিটো কথা সেইটোত মানুহে আমি সকলোৱে ৰাজনৈতিক দলসমূহে শ্ৰদ্ধা কৰিব লাগিব সেইকাৰণে মই কৈছোঁ যে এই যে যিটো একতা সেইটো কোনোবা দুগৰাকী দলৰ ক্ষমতাৰ কাৰণে কাৰোবাৰ দুগৰাকীমান বিধায়ক আৰু মন্ত্ৰী কোনোবা মুখ্যমন্ত্ৰীৰ কাৰণে মূল কথা নহয় এইটো সাধাৰণ সৰ্বসাধাৰণ জনগণৰ কাৰণে ভাবিহে এই কথাটোত সকলোৱে সন্মতি প্ৰকাশ কৰা দৰকাৰ সকলোৱে সেই চিন্তা সেই দৰ্শনটোৰ প্ৰতি সকলোৱে সহযোগিতা আগবঢ়াটো দৰকাৰ চ' আমি আমাৰ বক্তব্য আগবঢ়াইছোঁ তেওঁলোকে নিশ্চয় উপলব্ধি কৰিব পাৰিছে কাৰণ কালি গোটেই পৰিৱেশ পৰিস্থিতিৰ পিছত অসমত এটা যি সময়ত বিজেপিৰ মাজত চলি থকা অস্থিৰতা তেওঁলোকৰ পৰা মানুহ আঁতৰি যোৱাৰ কথা বতৰাবোৰ চৰ্চা আছিল ইছ্যু ডাইভাৰ্ট হৈ যোৱাকালি কেৱল মাত্ৰ বিৰোধী অকম অঞ্চলে গোটেই কথাটো গুচি গ'ল যিসময়ত এটা পৰিৱেশ অনুকূল পৰিৱেশ বিৰোধী ৰাজনৈতিক শক্তিৰ প্ৰতি এক অনুকূল পৰিৱেশ আছিল সেই পৰিৱেশটো নাইকিয়া কৰি কালি আকৌ বিৰোধী অকম অঞ্চলে বা বিৰোধী শক্তিলে গোটেই কথাটো গুচি গ'ল গতিকে সেই কথা বতৰাবোৰ আমি চাই চিতিয়ে সকলোৱে ভাবি চিন্তি আমি কাম কৰা উচিত তেনেধৰণে আগবাঢ়ি উচিত দলততো মানে বিভিন্ন ধৰণৰ কথা বতৰা চাৰিওফালে চলিয়ে আছে কোন কোন আহিব কোন নাহে এইবোৰ অলপ সময়ৰ দৰকাৰ হ'ব আৰু তাৰ কাৰণে আপোনালোকেও অকণমান ধৈৰ্য ধৰিব লাগিব কিন্তু এটা কথা ঠিক মই যোৱাকালিও কৈছোঁ যে অসমৰ ৰাজনৈতিক গোটেই পৰিৱেশটোত সাংঘাতিক এটা পৰিৱৰ্তনৰ দমুহা আহিব আৰু যিহেতু বিজেপিৰ পুৰণা যিসকল কৰ্মকৰ্তা আছে যিসকলে বিজেপি প্ৰতিষ্ঠা কৰিলে তেওঁলোকক বিভিন্ন ধৰণে অত্যাচাৰ কৰিছে অত্যাচাৰিত হৈছে তেওঁলোকে এতিয়া গুৰুত্ব নাই এতিয়া বেলেগ এটা মানে বেলেগ এটা দলৰ মানুহে আহি বিজেপিটো হাইজেক কৰি লৈ ল'লে গতিকে হাইজেক কৰাৰ পাছত বহু মানুহ তেওঁলোকে বিজেপি এৰিব আৰু মই ভাবোঁ যে খুব সোনকালে এটা এটা পৰিৱেশ এটা ৰাজনৈতিক পথ পৰিৱৰ্তনৰ পৰিৱেশ এটা অসমত সৃষ্টি হ'ব